বিশ্ব নম্বৰ এক, এগৰাকী মহিলা আৰু এগৰাকী যুৱতীক আৰক্ষীয়ে ধৰি লৈ আহিছে। পিছে পিছে অসংখ্য লোক, ইয়াৰ মাজত পুৰুষ মহিলা ডেকা গাভৰু সকলো আছে। সকলোৱে চিঞৰিছে, সকলোৰে লক্ষ্য আৰক্ষীয়ে আটক কৰি দিয়া মহিলা আৰু যুৱতীগৰাকী। দুয়োকে প্ৰহাৰ কৰিবলৈ উদ্যত হৈছে সকলো। কিন্তু আৰক্ষীয়ে টানি টানি দুই মহিলা গাড়ীলৈ লৈ গৈছে। আৰক্ষীৰ গাড়ী আগুৱাই যাবলৈ দিয়া নাই ৰাইজে, বাধা দিছে ৰাইজে। গাড়ীৰ পৰা দুই মহিলাক নমাই দিব লাগে। তীব্ৰ বাধাৰ মাজত আৰক্ষীৰ গাড়ী আগুৱাই গৈছে ঘটনাস্থলীৰ পৰা। দৃশ্য নম্বৰ দুই, যোৰহাটৰ ৰাজপথৰ দৃশ্য। এয়া এয়া এক সমতল। সমতলৰ সন্মুখত দুজন যুৱক, দুয়োৰে মুখত চূণখনা হৈছে। দুই যুৱকক আগত লৈ সমতল কৰিছে যোৰহাটৰ একাংশ লোকে। মাজে মাজে শ্লোগান। দৃশ্য নম্বৰ তিনি, এই ঘৰটোৰ ভিতৰত প্ৰৱেশ কৰিছে আৰক্ষীয়ে। বিভিন্নজনে মোবাইলত এই দৃশ্য বন্দী কৰিবলৈ চেষ্টা চলাইছে। ঘৰৰ ভিতৰৰ পৰা উলিয়াই অনা হৈছে এগৰাকী মহিলা, লগতে এগৰাকী যুৱতী। মহিলাগৰাকীয়ে চিঞৰি চিঞৰি নিজকে নিৰ্দোষী সজাবলৈ চেষ্টা কৰিছে। আচল কাহিনী কি? কিয় এই উত্তেজনা? ঘৰটোৰ ভিতৰৰ পৰা দুই মহিলাক কিয় উলিয়াই অনা হৈছে? আচলতে এই ঘৰটোৰ ভিতৰত দীৰ্ঘদিন ধৰি নাৰী ব্যৱসায় চলি থকাৰ অভিযোগ আহিছিল। মহিলাগৰাকীৰ নেতৃত্বত চলি আছিল এটা চক্ৰ। কিন্তু এইবাৰ স্থানীয় ৰাইজে আৰক্ষীৰ সহযোগত হাতে লোতে ধৰা পেলাই সকলো। ঘৰটোৰ ভিতৰত উদ্ধাৰ কৰা হয় কাজিৰঙা বিশ্ববিদ্যালয়ৰ দুজন যুৱকক। কণ্টেক্ট তেওঁ কালি কল এটা কৰিছিলোঁ। তেওঁ শবনম, নাম শবনম। 1500 টকা দিলে। 1500 টকা কিমান টকা দিছিলে? মই নাজানো, চবেই কৰিছে। 1500 টকা দুজন। ৰাজেশী, ৰাজেশী পঢ়ি আছে এতিয়া, এতিয়া বেংগালোৰত পঢ়ি আছে। কি পঢ়ি আছে? বিবিএ। ক'ত পঢ়ি আছে? কাজিৰঙা ইউনিভাৰ্চিটি। স্থানীয় লোকৰ অভিযোগ, ঘৰটোৰ ভিতৰত এনেধৰণৰ অনৈতিক কাৰ্য দীৰ্ঘদিন ধৰি চলি আছিল। বহুত ধৰা মেলা কৰাৰ পিছত আমি ইয়াৰ গৈ আমি থানাটো আমি দিছোঁ 4-5 বাৰ। কোনো পুলিচে ইয়াৰ একশ্যন নলয়, পুলিচে একো সহায় নকৰে। এই ঘটনাৰ সৈতে অভিজাত শিক্ষানুষ্ঠানৰ ছাত্ৰ জড়িত হৈ পৰা স্বাভাৱিকতে চিন্তাৰ বিষয় হৈ পৰিছে। যোৰহাটৰ পৰা ৰাজীৱ বৰা, DY365।